নমস্কার টাইম ইটৰ প্ৰতিজন দৰ্শকৰ বাবে এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছো ৰাজ্যত এতিয়া অব্যাহত আছে হাতী মানুহৰ সংঘাত বনাঞ্চলৰ পৰা জনাঞ্চললৈ খাদ্যৰ সন্ধানত হাতীৰ জাক এতিয়াও উদায় হৈ আৰু যাৰ ফলত প্ৰতিদিনে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন স্থানত হাতী আৰু মানুহৰ মাজত হোৱা সংঘাত তেনে এক ঘটনাতে তিতাবৰত এগৰাকী ব্যক্তিক হাতীয়ে আক্ৰমণ কৰে আৰু যাৰ ফলত মৃত্যুক সাৱটি লয় ব্যক্তিগৰাকীয়ে তিতাবৰত হাতী মানুহৰ সংঘাত হাতীৰ আক্ৰমণত মৃত্যু নকুল ভূঞা নামৰ এজন লোকৰ আৰু তিতাবৰ ৰঙাজান চাহ বাগিচাত 11 নং লাইনতে সংঘটিত হৈছে হাতী মানুহৰ সংঘাতৰ এই ঘটনা নিত খাদ্যৰ সন্ধানতে ওলাই আহে বনৰীয়া হাতীৰ জাক আৰু গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহিছিল হাতীৰ জাকটো আৰু তাৰ পাছতে সংঘাত হয় মানুহৰ মাজত আৰু দেখিবলৈ পোৱা গৈছে যে বিগত কেইবাটাও দিন ধৰি কেইবাটাও মাহ ধৰি তিতাবৰ লেটেকুজান খৰিকটীয়া আৰু ৰঙাজানত হাতী মানুহৰ সংঘাত অব্যাহত আছে বন বিভাগৰ লোকে বাৰম্বাৰ চেষ্টা কৰিও কিন্তু বনাঞ্চললৈ খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই পৰ্যন্ত হাতীৰ জাকটোত বহু চেষ্টা অব্যাহত কৰি ৰাখিছে বৰ্তমান সময়তো বন বিভাগে কিন্তু তাৰ ফলতো এতিয়াও হাতীৰ জাকে বনাঞ্চললৈ অহা পৰিলক্ষিত হৈছে এই মুহূৰ্ততে দৃশ্যাংশসমূহ দেখুৱাইছো বনৰীয়া হাতীৰ জাক চাওক কেনেদৰে জনাঞ্চললৈকে ওলাই আহিছে নিশাৰ ভাগত আৰু বন বিভাগৰ লোক সেই সময়ত সেই স্থানত উপস্থিত আছিল স্থানীয় ৰাইজেও হাতীৰ জাকটো খেদি পঠিয়াবলৈ চেষ্টা কৰিছে যদিও বিফল হৈছে আৰু এনেদৰে বনাঞ্চলৰ পৰা ওলাই অহা হাতীৰ জাকটো খেদিবলৈ বন বিভাগৰ লোক স্থানীয় লোকে একেলগে চেষ্টা চলায় আৰু চেষ্টা চলোৱাৰ পাছতো হাতীৰ জাকটো খেদি পঠিয়ায় যদিও ইতিমধ্যে হাতীৰ জাকৰ সৈতে সংঘাতত এজন লোকৰ মৃত্যু হয় এই চাওক কেনেদৰে ঘৰ বাৰী ভাঙি সমস্ত তহিলং কৰিছে বনৰীয়া হাতীৰ জাকটোৱে খাদ্যৰ সন্ধানতে গিবন অভয়াৰণ্যৰ পৰা নিত ওলাই আহে এনেধৰণে হাতীৰ জাক আৰু যাৰ ফলত এনেধৰণে সকলোৰে বাসগৃহ ভাঙি তছ নছ কৰে হাতীৰ জাকটোৱে আজি গিভৰণৰ পৰা যিবোৰ হাতী ওলাই আহিছে আজি আমাৰ লেটেকু গাঁৱত আজি 5-6 দিনলৈকে উপদ্ৰৱটো চলাই আছে বহুতৰ খেতি বাতি বহুত নষ্ট কৰিলে ঘৰো ভাঙিছে মানে ফৰেষ্ট বিভাগৰ মানুহ আহিছে ইয়াত ফৰেষ্ট বিভাগৰ মানুহে কৈছে কিন্তু ৰেল লাইন আমাৰ ক্ৰছ হৈ পিনে খেতিপথাৰ বহুত মানুহৰ বহুত খেতিপথাৰ বহুত নষ্ট কৰিলে আৰু হাতীৰ উপদ্ৰৱটো চলাৰ কাৰণে মানুহ আজি গোটেই নিশা আজি 5-7 দিনমান মানুহে আজি গোটেই শুব পৰা নাই গোটেই ৰাতি নিশা সিহঁতি উজাগৰে কৰে ৰাতি নিশা সিহঁতি পাৰ কৰি আছে তাকে বিভিন্ন বন মন্ত্ৰীও হওক আমি অনুৰোধ জনাইছোঁ এইটো বিহিত ব্যৱস্থা কৰি হাতী জাকটো যাতে বিপদ অৰণ্যলৈ যায় সিহঁতক খেদি পঠোৱা এটা ব্যৱস্থা ভাল এটা গ্ৰহণ কৰিব লাগে যে ফৰেষ্ট ডিপাৰ্টমেণ্টটো আহে কষ্টও কৰে কিন্তু সেই বিভাগটোৱে আহে যিমানটো পাৰে যিমানটো সিহঁতৰ ফৰেষ্ট মানুহ থাকিব লাগে হাতী জাকটো যিমানটো সেই মানটোত মানে সিহঁতি কণ্ট্ৰল কৰিব নোৱাৰে সেইকাৰণে আমি অনুৰোধ জনাইছোঁ ফৰেষ্ট বিভাগ ডিপাৰ্টমেণ্টৰ বন বিভাগলৈ যে গোটেই ডিপাৰ্টমেণ্টটো মিলি এই এটা সমস্যা সমাধান কৰিব লাগে যে আজি হাতী আহিলে যে খেদি পঠিয়াই আকৌ পঠিয়াই আকৌ নিশাটো ফলে আকৌ হাতী জাক আহে সেই বস্তু এটা সমাধান কৰিব লাগে যাতে হাতী জাক গোটেইকেইটা জীৱন অনন্য গোটেই জাকটোক নিব লাগে যিকালি হাতীয়ে খেদা খেদি হৈছে তাৰ ওপৰতে মানে গোটেই হাতী হাতী জাক আহি পেলাই যি উপদ্ৰৱ কৰিছে আৰু হাতী আহি আজি নকুল ভূঞাক মানে গচকি পেলাই হাতী আজি মাৰিছে তাৰ কাৰণে আমি দুখ অনুভৱ কৰিছোঁ আৰু আমি দুখ প্ৰকাশ কৰিছোঁ যাতে চৰকাৰে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা লয় নতুবা আমি জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম পৰিয়ালটো খেতি পাম আৰু পৰিয়ালটোৰ ক্ষতিপূৰণ অতি সোনকালে শীঘ্ৰে যাতে দিয়া ব্যৱস্থা কৰিব লাগে আৰু যদিহে নকৰে তেন্তে আমি মানে কি ইয়াৰ ওপৰত বিহিত ব্যৱস্থা ল'ম আৰু যদি বা চৰকাৰে যদি আমাৰ কথাবিলাক যদি মানে আওকাণ কৰে তেতিয়া আমি জংগী আন্দোলন ল'বলৈ বাধ্য হ'ম তেতিয়া আজি যি 20-25 দিন হাতীৰ উপদ্ৰৱ চলি আছে যোৱাকালি ৰাতি হাতীৰ খেদাতে হাতীৰ গছকত নকুল ভূঞা ভূঞা মৃত্যু সাৱটিব লগা হৈছে ইয়াৰ বিহিত ব্যৱস্থা চৰকাৰে পৰিয়ালটো ক্ষতিপূৰণ দিব লাগে আৰু ক্ষতিপূৰণ যদি নিদিয়ে আমি চৰকাৰক আমি ৰাইজে জংগী আন্দোলন হাতত ল'বলৈ বাধ্য হ'ম ফৰেষ্টে সময়মতে আহিব লাগিব ফৰেষ্টে যি কাটনিবাৰীৰ পৰা ওলাই আহে যেতিয়া সেই জেগাটোতে থাকিব লাগিব তাৰ পৰাই খেদিব লাগে ফৰেষ্টত হাতী অহাৰ পিছতে ফৰেষ্টতে আহে আজি কি হয়